Dr. Manning, she's having contractions. We need help here. লাইফৰ এটা বহুত ইম্পৰ্টেণ্ট পাৰ্ট হয় প্ৰেগনেঞ্চিৰ সময়ছোৱা। প্ৰত্যেকগৰাকী মহিলাৰ বাবে এই পাৰ্টটো বহুত ইম্পৰ্টেণ্ট। কিন্তু এই সময়ছোৱাতে মহিলাগৰাকীয়ে বিভিন্ন ধৰণৰ শাৰীৰিক বা মানসিক চেঞ্জেছ দেখিবলৈ পোৱা যায়, বিভিন্ন ধৰণৰ সমস্যাইও আগুৰি ধৰে। এই সমস্যাবিলাকৰ মাজৰে এটা হৈছে হাই ব্লাড প্ৰেছাৰ। আচলতে হাই ব্লাড প্ৰেছাৰ হ'লে মানুহ এগৰাকীৰ তেওঁ প্ৰেগনেঞ্চিৰ সময় বিশেষকৈ বেবীটোৰ ওপৰত কি প্ৰভাৱ পৰিব পাৰে বা তেওঁৰ নিজৰ ওপৰতো কি প্ৰভাৱ পৰিব পাৰে এই সকলোখিনি জনাটো অত্যন্ত জৰুৰী। গতিকে আজি মই আপোনালোকৰ মাজলৈ এই সমস্যাটোৰ বিষয়ে ভালদৰে আঁতিগুৰি মাৰি ক'বলৈ চেষ্টা কৰিম, যাতে আপোনালোকৰ এই প্ৰব্লেমটো হ'লে সোনকালে আপোনালোকে কেয়াৰ ল'ব পাৰে বা সোনকালে আপোনালোকে ৰিকভাৰ হ'ব পাৰে বা তাৰ প্ৰভাৱ কোনো বেবীৰ ওপৰত কোনো হাৰ্ম কৰিব নোৱাৰে, সেই সকলোখিনি লৈ আজি মই আপোনালোকৰ মাজলৈ এই ভিডিঅ'টো লৈ আহিছোঁ। গতিকে যদি আপোনালোকে অকণমান সহায় কৰে বা অকণমান ভাল পায় তেতিয়া মোক লাইক কৰি দিব আৰু নতুনকৈ অহা হ'লে ছাবস্ক্ৰাইব কৰি দিব। আৰু এইখিনিতে এটা কথা কওঁ, যিসকলে ভাবে যে ছাবস্ক্ৰিপশ্যন বহুত বেছি থকাখিনিহে মানুহে ভিডিঅ'টো চাব লাগে বা ভিডিঅ'টো মানে ইনফৰ্মেটিভ হ'ব পাৰে, তেনেকুৱা নহয়। ছাবস্ক্ৰিপশ্যন কম থকাখিনিও বহুত কষ্ট কৰি আপোনালোকৰ মাজত ভিডিঅ'টো আনিবলৈ চেষ্টা কৰে। চ' প্লিজ অকণমান হেল্প কৰক আৰু প্লিজ সম্পূৰ্ণ ভিডিঅ'টো চাব। হাই ব্লাড প্ৰেছাৰ হ'লে আচলতে প্ৰেগনেণ্ট মহিলাগৰাকীৰ লগতে বেবীটোৰ ওপৰতো বহুত প্ৰভাৱ পৰে আৰু ই জন্মৰ আগত বা জন্মৰ পিছত বা জন্মৰ সময়ত যিকোনো সময়ত ইয়াৰ মানে বেয়া প্ৰভাৱ আপোনালোকে দেখিবলৈ পাব পাৰে। লগতে কি হয়, বেবীটোৰ যিটো আপোনাৰ আনবৰ্ণ বেবীটোৰ কথা কৈছোঁ, যাক নিউট্ৰিশ্যন বা অক্সিজেনৰ প্ৰয়োজন হয়, সেইখিনি বেবীটোৰ ওচৰলৈ যোৱাটো ব্লাড প্ৰেছাৰে মানে হাই হ'লে ই বাধা প্ৰদান কৰে। লগতে কি হয়, প্ৰিমেচিয়'ৰ ডেলিভাৰী হৈ যায় বা অকাল মৃত্যু হৈ যায়, নহবা কেতিয়াবা কি হয় ৱেইট গেইন, যেতিয়া মানে বেবীটোৰ যিমানটো ৱেইট হ'ব লাগে সিমানটো ৱেইট গেইন নহয়, আদি বিভিন্ন সমস্যাও সৃষ্টি হ'ব পাৰে। এতিয়া আমি এই হাই ব্লাড প্ৰেছাৰৰ বিভিন্ন কাৰণসমূহ জানিবলৈ চেষ্টা কৰোঁ আহক। হাই ব্লাড প্ৰেছাৰৰ বিভিন্ন কাৰণসমূহৰ মাজত প্ৰথমটো কাৰণ হৈছে আপোনাৰ যদি নতুনকৈ প্ৰেগনেঞ্চি হৈছে, ফাৰ্ষ্ট টাইম প্ৰেগনেঞ্চি হৈছে, তেতিয়াও হাই ব্লাড প্ৰেছাৰ হোৱাৰ চান্স থাকে। অথবা আপোনাৰ যদি ফেমিলিত কাৰোবাৰ ব্লাড প্ৰেছাৰ থকা মানে কোনোবা হিষ্ট্ৰী আছে, সেই বস্তুটো আচলতে কেতিয়াবা জেনেটিকেলিও অহা দেখা যায়। আৰু কেতিয়াবা আপোনাৰ যদি প্ৰেগনেঞ্চিৰ সময় আপোনাৰ 40 বছৰৰ ওপৰত হয় তেতিয়াও দেখা যাব পাৰে। নহবা আপোনাৰ যদি প্ৰেগনেঞ্চিৰ সময়ত অভাৰ ৱেইট বা বহুত শকত আপুনি, তেতিয়াও সেই ব্লাড প্ৰেছাৰ দেখা দিব পাৰে। আৰু কিছু কেতিয়াবা কেতিয়াবা কি হয়, 3টা ল'ৰা-ছোৱালী যেতিয়া হয় বা যমজ সন্তান হয়, সেই সময়তো আপোনাৰ ব্লাড প্ৰেছাৰ হাই হ'ব পাৰে। আৰু যদি কেতিয়াবা প্ৰেগনেঞ্চিৰ আগত আপোনাৰ ব্লাড প্ৰেছাৰ হাই আছিলে তেতিয়াও হ'ব পাৰে। গতিকে যদি আপোনাৰ তেনেকুৱা আছিলে, ডক্টৰক ফাৰ্ষ্ট টাইমতে প্ৰথমতে আপোনালোকে এই কথাটো কৈ দিব যে মোৰ প্ৰেছাৰ আগতে হাই আছিলে। এতিয়া জানো আহক, ব্লাড প্ৰেছাৰ যদি আপোনাৰ হাই হয় তেতিয়া কি কি চিম্পটমছ দেখা দিব পাৰে। ফাৰ্ষ্ট অফ অল, আপোনাৰ বহুত মূৰৰ বিষ হ'ব পাৰে, অত্যন্ত মূৰৰ বিষ, খুব বমি বমি লাগি থকা, উকালি আহি থকা। আচলতে প্ৰেগনেঞ্চিৰ সময়ত বমি লগা উকালি অহা নৰ্মেলিও হ'ব পাৰে, কিন্তু ব্লাড প্ৰেছাৰ হাই হ'লেও ইয়াৰ ই মানে ব্লাড প্ৰেছাৰ হাই হোৱাৰ কাৰণো হ'ব পাৰে। গতিকে যদি কেনেবাকৈ আপোনাৰ তেনেকুৱা ধৰণৰ লক্ষণ দেখা দিয়ে ইমিডিয়েটলি ডক্টৰক কোৱা উচিত। আৰু তাৰ লগতে কেতিয়াবা আপোনাৰ বহুত, কাৰণ আপুনি যেতিয়া ডক্টৰৰ ওচৰলৈ যাব তেতিয়া ডক্টৰে আপোনাক ইউৰিন টেষ্ট দিয়ে আৰু ইউৰিন টেষ্টটো মাজে মাজে প্ৰেগনেঞ্চিৰ সময়ত কৰিয়ে থাকে। আৰু তাত চাব যদি আপোনাৰ বহুত বেছিকৈ প্ৰটিন মানে বেছিকৈ গৈছে ইউৰিনত, প্ৰটিনৰ পৰিমাণটো বেছি হৈছে, সিও এটা ব্লাড প্ৰেছাৰ মানে হাই হোৱাৰ কাৰণ হ'ব পাৰে। তাৰ উপৰিও আপোনাৰ ব্লাড প্ৰেছাৰ যেতিয়া হাই হ'ব পাৰে তেতিয়া আপোনাৰ ওপৰ পেটত খুব বিষো হ'ব পাৰে। এইবোৰ লক্ষণ যদি আপোনালোকে কেনেবাকৈ দেখিছে তেতিয়াহ'লে নিশ্চয় ডক্টৰক ইমিডিয়েটলি কওক, আৰু ডক্টৰেও চাগে সেই বস্তু লক্ষ্য কৰিবই। আৰু যেনেকৈ আপোনাক ডক্টৰে প্ৰেছক্ৰাইব কৰিছে সেই বস্তুবোৰ আপোনালোকে ফ'ল' কৰিবলৈও চেষ্টা কৰিব। আৰু কোনো ধৰণৰ এনেকুৱা ধৰণৰ চিম্পটম যদি দেখে তো ডক্টৰক ইমিডিয়েটলি হয় ফোন বা মেছেজ নহবা ডক্টৰক এপইণ্টমেণ্ট ল'বলৈ চেষ্টা কৰক। আপোনালোকে প্ৰেগনেঞ্চিৰ সময়ত হাই ব্লাড প্ৰেছাৰ নিয়ন্ত্ৰণ কৰাৰ বিভিন্ন উপায় আছে। যদি কেনেবাকৈ আপোনাক ডক্টৰে এই হাই ব্লাড প্ৰেছাৰৰ কাৰণে কিছুমান প্ৰেছক্ৰাইব কৰিছে মেডিচিন, সেইখিনি নিয়মিতভাৱে ল'বলৈ চেষ্টা কৰিব। আৰু ডক্টৰে এনেও আপুনি যেতিয়া প্ৰথম প্ৰথম আপুনি ডক্টৰৰ ওচৰলৈ যাব তেওঁ এইকেইটা কুৱেশ্যন সুধিবই যে আপোনাৰ হাই ব্লাড প্ৰেছাৰ আছিলে নেকি বা আপোনাৰ ফেমিলিত কোনোবা আছিলে নেকি, আৰু ৰেগুলাৰলি চেকআপ এটা কৰি থাকিবলৈ ক'ব যে কাৰোবাৰ ওচৰত আপোনালোকে প্ৰেছাৰটো চেক কৰি থাকিব আৰু সেইটো লিখি থাকিব। যদি কেনেবাকৈ 130 বা 140 ওপৰত গুচি যায় তেতিয়া নিশ্চয় মোক জনাব। এনেকুৱা ধৰণৰ বস্তুবোৰ ডক্টৰে আচলতে মোকো সুধিছিলে, সেইকাৰণে মই আপোনালোকক ক'ব পাৰিছোঁ। আৰু এইবোৰ বস্তু ডক্টৰে আজিকালি বহুত গুৰুত্ব মানে দিয়ে। আৰু যদি কেনেবাকৈ আপোনালোকে এইবিলাক থাকে কেতিয়াও লুকাবলৈ চেষ্টা নকৰিব। তাৰোপৰি আপোনালোকৰ যদি কিছুমানৰ ধূমপান বা এনেকুৱা মদ চদ বা চিগাৰেট এইবিলাক খাব মানে খোৱা অভ্যাস আছে, সুৰাপান ধূমপান এইবিলাক, গতিকে সেইবোৰ এভইড কৰিব। আৰু লগতে আপোনালোকে ষ্ট্ৰেছ নল'ব। ষ্ট্ৰেছ এনেও নৰ্মেলি মানুহৰ যেতিয়া ষ্ট্ৰেছ লয় তেতিয়াও ব্লাড প্ৰেছাৰ বহুত হাই হৈ যায়, গতিকে ষ্ট্ৰেছে আপোনাৰ প্ৰেছাৰ হাই হোৱাত
সময়ত বহুতে মানে এইটো হাই কৰেই কৰে। গতিকে আপোনালোকে এইবোৰ বস্তু ইগনোৰ কৰিব, ষ্ট্ৰেছ একদমেই নল'ব, পজিটিভ থাকক, কোনো ধৰণৰ টেনশ্যনেই নল'ব। তাৰোপৰি আপোনালোকে জাংক ফুড একেবাৰে এভইড কৰক। জাংক ফুডেও মানে আপোনাৰ প্ৰেছাৰ হাই কৰিব পাৰে, বা আপোনালোকে এটা প্ৰচুৰ পৰিমাণৰ মেগনেচিয়াম যদি লয় তেতিয়াও হাই প্ৰেছাৰ আপোনালোকে মানে কণ্ট্ৰল কৰাত সহায় হয়। আৰু খোৱা বোৱা বহুত ইম্পৰ্টেণ্ট, খোৱা বোৱাটো টেনশ্যন নোলোৱা, এই বস্তুবোৰ আচলতে প্ৰেগনেন্সিৰ সময়ত বহুত ইম্পৰ্টেণ্ট। আপোনালোকে কাম থাকিবলৈ চেষ্টা কৰক, ষ্ট্ৰেছ ফ্ৰী থাকিবলৈ চেষ্টা কৰক, এটা পজিটিভ মাইণ্ড লৈ যে সকলো ভাল হ'ব, বা যিকোনো প্ৰব্লেম হ'লে ডক্টৰটো থাকেই, গতিকে আপোনালোকে একো টেনশ্যন নল'ব, চব ঠিকে আছে। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পালে, আৰু আপোনালোকে কিবা এটা নহয় কিবা এটা জানিলে। যদি আপোনালোকে অকণমান হ'লেও ভাল পালে প্লিজ লাইক কৰি দিব, আৰু যিসকল মোৰ চেনেল নতুনকৈ আহিছে বা যিসকলে মোৰ ভিডিঅ'টো চাইছে, সেই সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব।